हेलो एंड वेलकम बैक टू माय यूट्यूब चैनल। नमस्कार और अपना लोग सकलो के मोर यूट्यूब चैनल ले पुनर बार स्वागतम जनाइसु। আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই দেন প্লিজ ডু ছাবস্ক্রাইব মাই চেনেল আৰু লগতে ওচৰত থকা নোটিফিকেশ্যন বেলটো অন কৰি থৈ দিব সো দ্যাট মই যেতিয়া ভিডিও আপলোড কৰো আপুনি নোটিফাই হৈ যায়। এণ্ড থেংক ইউ চ' মাচ ফৰ 10K ছাবস্ক্রাইবাৰ্ছ আৰু ইমানখিনি মৰম দিয়াৰ বাবে আৰু ইমানখিনি ছাপোৰ্ট কৰাৰ বাবে। এণ্ড মই ভাবিলোঁ যিহেতু আপোনালোকে ইমানখিনি ছাপোৰ্ট কৰিছে মই ভিভো V9 নিউজতে মই ইমানখিনি ভিডিঅ'ছ কৰি আছিলোঁ আৰু সেইটোতে কোৱালিটি কেতিয়াবা অকণমান বেয়াও হয় তথাপিও আপোনালোকে ছাপোৰ্ট কৰি গৈছে মৰম দি গৈছে গতিকে মই ভাবিলোঁ যে ঠিক আছে আপোনালোকে ইমানখিনি মৰম দিছেই যিহেতু মোৰ এইটো ৰেছপঞ্চিবিলিটি হয় মই যাতে আৰু ভাল কোৱালিটিৰ ভিডিঅ' দিব পাৰোঁ। মই ভাবিলোঁ যে নতুন ফোন এটাই লোৱা যাওক কাৰণ যিহেতু মই বেছিভাগ শ্বুটিঙৰ ভিডিঅ' দিওঁ বা তেনেকৈ বাহিৰত তো কেমেৰা অকণমান প্ৰব্লেম হয় আৰু আনকমফৰ্টেবল নহয় একজেক্টলি অকণমান প্ৰব্লেম হয় কেমেৰা কেৰি কৰিবৰ কাৰণে তো ফোনটো একচুৱেলি পাৰফেক্ট হয় মই য'তে ইজিলি অন কৰি ৰেকৰ্ড কৰিব পাৰোঁ। চ' মই এতিয়া গৈ আছোঁ ফোন ল'বলৈ আৰু মই ওলাই ৰেডি হৈ গ'লোঁ। মই যাম ৰুদ্ৰাক্ষত কাৰণ মই যোনটো ফোন ল'ম সেইটো হৈছে OnePlus Nord আৰু OnePlus Nord 12GB ভেৰিয়েণ্টটো সেইটো অকল ৰুদ্ৰাক্ষতে এভেইলেবল বাকীবোৰত 12GBটো নাই। চ' ৰুদ্ৰাক্ষলৈকে যাওঁ তাৰপিছত চাওঁ কি হয় আৰু ষ্টক আজি আহিছে আৰু ষ্টক আহিলে লগে লগে শেষ হৈ যায় OnePlus Nord বহুত হাইপ হৈ আছে গতিকে দেৰি নকৰি লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। পালোঁ ৰুদ্ৰাক্ষত OnePlus যোনখন ইয়াতে ষ্ট'ৰ আছে তাত যাম এতিয়া গৈ তাৰপৰা ফোনটো চাওঁ কেনেকৈ কি হয় কেনেকৈ ল'ব পাৰোঁ কিমানমান টাইম লাগে। ফাইনেলি মই ফোনটো লৈ ল'লোঁ এতিয়া বাহিৰত অকণমান দেৰি বহিছোঁ। এইটো হৈছে মোৰ ফোনটো OnePlus Nord কেইদিনমান আগতে লোৱা কথা আছিল কিন্তু অকণমান প্ৰব্লেমৰ কাৰণে লোৱা নহ'ল আৰু আজি ফাইনেলি ল'লোঁ আৰু এইটো হৈছে বিশেষকৈ 10K স্পেচিয়েল আজিৰ ভিডিঅ'। আই হোপ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে আৰু যদি ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড অফক'ৰ্চ ছাবস্ক্ৰাইব টু মাই চেনেল আৰু লগতে ওচৰত থকা নটিফিকেশ্যন বেলটো অন কৰি থৈ দিব চ' দেট মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপুনি নটিফাই হৈ যায়। এণ্ড কিপ ৱাচিং, বাই বাই, লাভ ইউ অল।